हेलो गाइस नमस्कार मैं उपासना उपासना ब्लॉग्सर आन एटी वीडियो लै आपनालोक सकलुके पुनर्बार स्वागतम जनाइसु। आज मैं एटा अलग व्यतिक्रमी वीडियो लै आहिसु। आसलते आज ब्लॉग नहय देखिसे तेहेत सकलक मोर पिसपाले आसे मोतको बहुत बेसी अभिज्ञ व्यक्ति सकल आसे हेबाबे आज मैं तो केवल स्टार्ट हे करिसु। तेहेत सकले कब कि हय कि नहय गोटेखिनि तेहेत सकले कब गतिके स्टार्ट करिसु। आपनालोके सम्पूर्ण थाकक भिडियोटो तेहेत सकले कब এয়া শ্রীমন্ত শঙ্করদেব সংঘৰ নলবাৰী জিলা শাখাৰ স্মৃতিগ্রন্থৰ প্ৰস্তুতি চলি আছে। শ্রীমন্ত শঙ্করদেব সংঘৰ নলবাৰী জিলাৰ সাহিত্য শাখাৰ সম্পাদক মৃগেন কলিতা বাপ তেখেতে অকণমান কৈ দিব। নমস্কাৰ, শ্রীমন্ত শঙ্করদেব সংঘ নলবাৰী জিলা শাখাৰ তৰফৰ পৰা সকলোকে আমি ভক্তিপূর্ণ সেৱা নিবেদন কৰিলোঁ। আগন্তুক শ্রীমন্ত শঙ্করদেব সংঘৰ 44 সংখ্যক যি বার্ষিক অধিবেশন এইবাৰ উলাহ মালহেৰে আমাৰ বিষ্ণুজ্যোতি উচ্চ মাধ্যমিক বিদ্যালয়ৰ শ্ৰদ্ধাৰ তৰুণ চন্দ্ৰ তালুকদাৰ সমন্বয় ক্ষেত্ৰত দুদিনীয়া বৰ্ণাঢ্য কাৰ্যক্ৰমণিকাৰে অনুষ্ঠিত কৰিবলৈ মনস্থ কৰা হৈছে। আৰু আদৰণীয় সমিতিয়ে এই অনুষ্ঠানটিৰ লগত সংগতি ৰাখি এখন বিস্তৃত আৰু সুন্দৰ সৰ্বাংগ সুন্দৰ ৰূপত স্মৃতিগ্ৰন্থ প্ৰকাশৰ কাৰণে দিহা কৰিছে। আমি স্মৃতিগ্ৰন্থ সম্পাদনা সমিতিৰ আজি এই প্ৰথমখন বৈঠক আমি ইয়াত অনুষ্ঠিত কৰিলোঁ। আৰু আমাৰ আজির সিদ্ধান্ত এইটোৱে যে আমি এই স্মৃতি গ্রন্থ ভাগি যাতে অনুষ্ঠানটি সম্পূর্ণ সুন্দররূপে আমি পরবর্তী সময়লৈকে আমি প্রতিষ্ঠা করে রাখব পাৰো, তার কারণে প্রচেষ্টা আমি অব্যাহত রাখিম। গতি আমি অসমৰ বিভিন্ন প্রান্তর যিসকল উদীয়মান তথা প্রবীণ নবীন লিখক লেখিকা সকলৰ যি মূল্যবান গুরুজনার ধর্ম সাহিত্য সংস্কৃতি আদির উপর লিখনিসমূহ মানে প্রস্তুত করে আমাক অহা ডিসেম্বর মাহৰ 20 তারিখের ভিতর আদৰণীয় সমিতির লগতে আমাৰ সম্পাদক স্মৃতিগ্রন্থ সম্পাদনা সমিতির হাতত পোৱাকৈ আমি জমা দিবৰ কাৰণে আহ্বান জনাইছো। আৰু যিসকলে এই ভিডিঅটো চাই আছে তেখেতসকলে নিশ্চয় কথাখিনি বুজি পাইছে আৰু আমাক অনতিবলমে তেখেতসকলৰ মূল্যবান লিখনি প্ৰদান কৰি আমাৰ স্মৃতিগ্রন্থখন মহিমামণ্ডিত কৰাৰ কাৰণে নিশ্চয় প্ৰচেষ্টা অব্যাহত ৰাখিব আৰু আমাক সহায় কৰিব। তাৰ কাৰণে মই এই ভিডিঅ যোগেৰে সমস্ত অসমবাসী ৰাইজক লগতে আমাৰ নবীন প্ৰবীণ লেখক লেখিকাসকলক পুনৰবাৰ ধন্যবাদ আৰু ধন্যবাদেৰে আমি গুহাৰি জনাইছোঁ। ধন্যবাদ। নমস্কাৰ, আমি শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নলবাৰী জিলা শাখাৰ 44 সংখ্যক বাৰ্ষিক অধিৱেশন উপলক্ষে আমি ইয়াতে আজি স্মৃতিগ্ৰন্থ সম্পৰ্কে আলোচনা কৰাৰ কাৰণে আমি মিলিত হৈছোঁ। আৰু এই স্মৃতিগ্ৰন্থত আটাইবোৰ কথা আমি সুন্দৰভাৱে আলোচনা কৰিলোঁ। আৰু আমি আটাইকে অনুৰোধ জনাইছোঁ যাতে শ্ৰীমন্ত শংকৰদেৱৰ বিভিন্ন যি দিশ এই দিশৰ ওপৰত আটাই আলোচনা কৰি যাতে ইয়াৰ লিখনিসমূহ প্ৰস্তুত কৰি আমালৈ প্ৰেৰণ কৰে তাৰ কাৰণে মই আদৰণীয় সমিতিৰ সম্পাদক হিচাপে মই আহ্বান জনাইছোঁ। নমস্কাৰ। আৰু এইফালে যে খুৰীক সম্পাদিকা হয় তেখেতে মোক ক'লে যে মোক তেখেতসকলৰ লগত অকণমান এনেকৈ সুবিধা দিয়াৰ বাবে আৰু তেখেতসকল হৈছে অভিজ্ঞ ব্যক্তি সকলো গোটেইখিনিয়ে মই সকলোতকৈ সৰুৱে হয় গতিকে তেখেতসকলৰ লগত অকণমান স্থান পাইছোঁ ইয়াতে বহুত বেছি ভাল লাগিছে। সেইকাৰণে অকণমান ভিডিঅ'ৰ জৰিয়তে আপোনালোকৰ লগতো এইখিনি কথা শ্বেয়াৰ কৰিলোঁ। তেখেতসকলে ধুনীয়াকৈ ক'লে গতিকে আপোনালোকে কথাখিনি চাব ভিডিঅ'টো। এইটো ভিডিঅ' এনেকৈ শেষ কৰিছোঁ, তেনেহ'লে আপোনালোকে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। তেন্তে আজিলৈ আহিছোঁ। কৃষ্ণ।